নমস্কাৰ আপোনাক সকলোকে মই মন্ত্ৰে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আৰু আজি এটা নতুন ভিডিঅ' আপোনালোকলৈ আগবঢ়াব বিচাৰিছোঁ। এই ভিডিঅ'টো 2023 বৰ্ষৰ প্ৰথমটো ভিডিঅ', গতিকে আপোনালোক সকলোকে মই মন্ত্ৰে নৱবৰ্ষৰ আন্তৰিক শুভকামনা জনাইছোঁ। সকলোৰে দিনবোৰ শুভ হওক। আপুনি যদিহে মোৰ চেনেললৈ প্ৰথমবাৰ আহিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো টিপি দিব, তেতিয়া মই দিয়া প্ৰতিটো ভিডিঅ' আপোনালোকে প্ৰথমতে লাভ কৰিব। আৰু ভিডিঅ'টো যদি চাই ভাল পায় তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। আজিৰ ভিডিঅ'ত আপোনালোকক জনাম অসমৰ ৰেলৰ সম্পৰ্কে। ভাৰতত প্ৰথম ৰেল চলাচল হৈছিল বোম্বেৰ পৰা থানেলৈকে আৰু 1853 চনত প্ৰথমবাৰ এই ৰেল যাত্ৰা আৰম্ভ হৈছিল। কিন্তু আপোনালোকে বাৰু জানেনে যে অসমত এই ৰেল যাত্ৰা কেতিয়া আৰম্ভ হৈছিল বা ৰেল সেৱাৰ প্ৰথম কাম কাজ কেতিয়াৰ পৰা আৰম্ভ হৈছিল? আহক আজিৰ এই ভিডিঅ'টোত সেই সম্পৰ্কে আমি আলোচনা কৰোঁ। অসমত প্ৰথম ৰেলপথ নিৰ্মাণ কৰিছিল আছাম ৰেলৱেজ এণ্ড ট্ৰেডিং কোম্পানী লিমিটেডে 1881 চনৰ পৰা এই কাম আৰম্ভ কৰিছিল। ইংলেণ্ডৰ প্ৰখ্যাত ৰেলপথ নিৰ্মাতা ৰবাৰ্ট পিয়েৰ্চি তত্ত্বাৱধানত প্ৰথমবাৰৰ বাবে ডিব্ৰুগড়ৰ জাহাজ ঘাটৰ পৰা জয়পুৰলৈ এটা ৰেলপথ নিৰ্মাণ কৰিছিল 1882 চনৰ 1 মে'ত ডিব্ৰুগড়ৰ জাহাজ ঘাটৰ পৰা জয়পুৰলৈকে প্ৰথমটো ৰেল ইঞ্জিনটো চলিছিল। 1982 চনৰ 15 আগষ্ট তাৰিখে পোনপ্ৰথমবাৰৰ বাবে ডিব্ৰুগড়ৰ জাহাজ ঘাটৰ পৰা 3 জানলৈকে পৰীক্ষামূলকভাৱে মালবাহী ৰেলৰ চলাচল আৰম্ভ কৰিছিল। 1883 চনৰ 16 জুলাই তাৰিখে ডিব্ৰুগড়ৰ পৰা মাকুমলৈকে প্ৰথমবাৰৰ বাবে যাত্ৰীবাহী ৰেলৰ চলাচল আৰম্ভ হৈছিল। 1884 চনৰ 1 ফেব্ৰুৱাৰীৰ পৰা পোনপ্ৰথমবাৰৰ বাবে যাত্ৰীবাহী ৰেলৰ চলাচল আৰম্ভ হয় ডিব্ৰুগড়ৰ পৰা মাৰ্ঘেৰিটালৈ। 1858 চনৰ 15 জানুৱাৰীত উত্তৰ পূব সীমান্ত ৰেলৱে গঠন কৰা হয়। অসমৰ গুৱাহাটীৰ পৰা ৰাজধানী নতুন দিল্লীলৈকে ৰাজধানী এক্সপ্ৰেছৰ চলাচল আৰম্ভ হৈছিল 1994 চনৰ 6 জুলাইত। অসমৰ ডিব্ৰুগড়ৰ পৰা তামিলনাডুৰ কন্যাকুমাৰীলৈকে যোৱা বিবেক এক্সপ্ৰেছে হৈছে আটাইতকৈ দীৰ্ঘতম দূৰত্ব অতিক্ৰম কৰা যাত্ৰীবাহী ৰেলগাড়ী। সম্পৰ্কে আপোনালোকক এইখিনি তথ্য আগবঢ়ালোঁ। ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আপুনি যদি মোক ফেচবুকত চাই আছে তেনেহ'লে মোৰ ফেচবুক পেজটো ফ'ল' কৰিবলৈ একেবাৰে নাপাহৰিব।